মঙ্গলদৈ সেৰেং চাপৰি অঞ্চলৰ যি দাঁতি কাষৰীয়া অঞ্চল, এই অঞ্চলসমূহত ইয়াৰ যি স্থায়ী বাসিন্দাসকল, এই বাসিন্দাসকলে ইয়াৰ পলসুৱা ভূমিত বিভিন্ন ধৰণৰ খেতি কৰি জীৱিকা নিৰ্বাহ কৰি আহিছে। এই খেতিসমূহৰ ভিতৰত প্ৰধানতঃ মাকৈ খেতি ইয়াত প্ৰচুৰ পৰিমাণে উৎপাদন হয়। সেৰেং চাপৰিৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ অতিকৈ পলসুৱা হোৱাৰ বাবে ইয়াৰে স্থায়ী বাসিন্দাসকলে মাকৰ খেতিৰ ওপৰত অতিকৈ গুৰুত্ব দিয়ে। অৰ্থাৎ মাকৰ খেতি প্ৰচুৰ পৰিমাণে উৎপাদন হয়। মাকৰ খেতিৰ যিটো পৰিৱেশ, এই পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ। অতীততে মহান ব্যক্তিসকলে কৈ যোৱা বৰ লুইতৰ সাৰুৱা ভূমিৰ বৰফ আমি কেনেকৈ পাহৰোঁ, আজি আমি নিজ চকুৰে দেখিছোঁ, নিজ হাতেৰে আজি বৰফ কৰিব পাৰিছোঁ। এইখন হৈছে ভূতভূতি নাও। এই নাওখনৰ দ্বাৰা নদীৰ সেইটো পাৰে থকা বসতিপূৰ্ণ অঞ্চলসমূহলৈ প্ৰয়োজনীয় সা সামগ্ৰী তথা মানুহৰ অহা যোৱাৰ সুবিধাৰ কাৰণে ব্যৱহাৰ কৰা হয়। তেওঁলোকে কি কৰিছে চাওঁ বাৰু। অ দিদি কি হৈছে? কৈছে গৰুৱে খাব নি, পচা বস্তু খাবি নে, সেনেকৈ কৰিব কি নিয়ে নিয়ে যাব। এইবিলাক গৰুৱে খাব পৰা হৈছে। নদীৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত এনেধৰণৰ কিছুমান ভাল লগা দৃশ্য দেখিব পোৱা যায়। মঙলৈ সেৰেং চাপৰিলৈ আহি কিবা ভাল লাগে, সেউজীয়া পৰিৱেশ আপোনালোকে এবাৰ আহি চাবচোন। বৰলুইতৰ সাৰুৱা ভূমিৰ এই সেউজীয়া বৰফ সদায় যেন চিৰ সেউজীয়া হৈ থাকে তাৰ কামনাৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ।
ভিডিওটি চাই কেনে পালে জনাব।